বন্ধুসকল আমি সদায় নিফটি আৰু সেন্সেক্সৰ নাম শুনিয়ে থাকো কিন্তু কেতিয়াও ভাবিছেনে নিফটি কি হয় বা ইয়াত কি ষ্টক আছে কোনবা এটা ষ্টকৰ যদি প্ৰাইস মুভমেন্ট 1% হয় তাৰ ইম্প্যাক্ট কি হ'ব নিফটিত কেতিয়াও ভাবিছেনে যদি নাই ভাবা তেতিয়া হলে এই ভিডিওটো শেষলৈকে নিশ্চয় চাব ইয়াত আমি ডিটেইলছ আলোচনা কৰিবলৈ গৈ আছো নিফটি কি হয় ইয়াৰ কনস্টিটুয়েন্ট কি হয় কোনটো ষ্টকৰ কিমানখিনি weightage আছে আৰু কোনবা যদি ষ্টক এটা 1% প্ৰাইস চেঞ্জ দেখায় তেতিয়া হলে তাৰ ইম্প্যাক্ট কি হ'ব নিফটিত ঠিক আছে সো ভিডিওটো শেষলৈকে নিশ্চয় চাব আমি ডিটেইলছ আলোচনা কৰিবলৈ গৈ আছো সো ভিডিওটো অলপমান দীঘলীয়া হ'ব পাৰে কিন্তু ধৈৰ্য সহকাৰে চাব ভাল বস্তু জানিবলৈ সদায় অলপমান টাইম দিব লাগিব আৰু মই এইখিনিতে আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি মোৰ চেনেলটো এতিয়া আপোনালোকে সাবস্ক্ৰাইব নাই কৰা Updex Assamese প্লিজ সাবস্ক্ৰাইব কৰিব ইয়াতে মই শেয়াৰ মাৰ্কেটৰ কথাখিনি অসমীয়া ভাষাত আলোচনা কৰো সো এনিৱে এতিয়া আমি জানি লও নিফটি কি হয় নিফটি এটা ইনডেক্স হয় নিফটি আৰু সেন্সেক্স এই দুটা এটা ইনডেক্স হয় আমাৰ যেনেকে ইণ্ডিয়াত দুখন বজাৰ আছে ডাঙৰ শেয়াৰৰ বজাৰ আছে এক্সচেঞ্জ আছে NSE আৰু BSE সো NSE ৰ পাৰফৰম্যান্স জুকিবলৈ নিফটি ইনডেক্স ইউজ কৰা হয় আৰু BSE ৰ পাৰফৰম্যান্স জুকিবলৈ সেন্সেক্স ইউজ কৰা হয় ঠিক আছে তেন্তে এইটো হল এটা ইনডেক্স নিফটি আৰু সেন্সেক্স এটা ইনডেক্স হয় যেনেকে আমি কওঁ আজি বতৰটো অলপ গৰম বা আজি বতৰটো অলপ ঠাণ্ডা তো আমি কিহৰ ভিত্তিত কওঁ গৰম আৰু ঠাণ্ডা জুখিবলৈ কিবা এটা টুলস লাগিব হেতু টুল হল টেম্পাৰেচাৰ সো টেম্পাৰেচাৰৰ জৰিয়তে যেনেকে আমি গৰম আৰু ঠাণ্ডাটো জুখিব পাৰো ঠিক তেনেদৰে NSE আৰু BSE বজাৰখন ভাল বেয়া হেতু আমি কেনেকে জুখিম উইথ দা হেল্প অফ নিফটি বা সেন্সেক্স ঠিক আছে সো আমি সেন্সেক্সৰ কথা ইয়াত ইমান আলোচনা নকৰো নিফটিৰ কথাই আলোচনা কৰিম আজিৰ ভিডিওটো ঠিক আছে সো নিফটি আপোনালোকে তো গমে পালে এটা ইনডেক্স হয় আৰু যদি ইনডেক্সৰ বিষয়ে ভালকে জানিব বিচাৰে মোৰ ইয়াতে প্লেলিষ্ট এখন আছে শেয়াৰ মাৰ্কেট বেসিক্সৰ ওপৰত মই ডিটেইলছ প্লেলিষ্ট এখন বনাইছো সো ইয়াতে মই ইনডেক্সৰ কথা আলোচনা কৰিছো যদি নাই চোৱা ভিডিওটো আপোনালোকে নিশ্চয় চাব তাত ইনডেক্সৰ বিষয়ে ডিটেইলছ জ্ঞান পাই যাব সো এনিৱে এটা নিফটি তো গম পালে নিফটি এটা ইনডেক্স হয় NSE পারফরম্যান্স জুকিবলৈ সো এতিয়া নিফটিত কিমানটা ষ্টক আছে নিফটিত টোটাল আছে 50টা ষ্টক ইয়াতে চাওক এইখন শীট মই NSE ওয়েবসাইটৰ পৰা ডাউনলোড কৰিছো ইয়াত পুৰা ডিটেইলছ আছে নাম্বাৰ অফ কনস্টিটুয়েন্টস 50 হয় লঞ্চ ডেট আছিল 96 এপ্ৰিলত লঞ্চ কৰিছিলে বেস ভ্যালু 100 আছিল আৰু ইনডেক্সৰ এইবিলাক যে কনস্টিটুয়েন্ট আছে এইবিলাক সদায় চেঞ্জ হৈ থাকে আৰু এইটো সেমি এনুৱেলি চেঞ্জ হয় মানে হাফ ইয়াৰলি সো নিফটি 50 ত এইকিটা সেক্টৰ আছে ফাইনান্সিয়াল সেক্টৰ আছে IT সেক্টৰ অয়েল এন্ড গ্যাস আৰু প্ৰত্যেকটো সেক্টৰৰে এইটো বেলেগ weightage আছে সো হাইয়েস্ট weightage আছে ফাইনান্সিয়াল সেক্টৰ যেনেকে HDFC আছে মহিন্দ্ৰা ফাইনান্স আছে সো সেইবিলাকৰ সবতছে হাইয়েস্ট weightage আছে then IT আছে 14% deneke 13.41% আছে oil and gas sector তো এইবিলাক তো সেক্টৰ গল এতিয়া কোনটো ষ্টকৰ সবতছে হাইয়েস্ট weightage আছে সো নিফটি 50 ৰ হাইয়েস্ট weightage থকা ষ্টকটো হল ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ ইয়াতে চাও ইয়াতে টপ 10 weightage থকা ষ্টক কেইটাৰ নাম দিয়া আছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ 11.69% HDFC Bank 8.37 teneke ICICI Bank 7.92% so ইয়াতে টপ 10 ষ্টকৰ weightage দিয়া আছে বাকি বিলাকৰ দিয়া নাই weightage টো মানে 3% তকে কম হেকাৰণে নাই দিয়া ঠিক আছে so highest weightage হল 11.69% আৰু হেতু হল ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ so তাৰ মানে কি বুজাইছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ যদি 1% প্ৰাইস চেঞ্জ হয় নিফটিৰ প্ৰাইস কিমান চেঞ্জ হ'ব 0.1169% ঠিক আছে সো মই সিম্পল এটা ক্যালকুলেশন আপোনালোকক দেখাই আছো সো ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ যদি 1% চেঞ্জ হয় তেতিয়া হলে নিফটিৰ কিমান প্ৰাইস চেঞ্জ হ'ব 0.1169% তো নিফটিৰ এতিয়া স্পট কিমান চলি আছে মই 17500 বুলি ধৰিছো সো ইয়াৰে 0.1169% মানে কিমান হ'ব 1169 so এইটো কইলে কিমান হ'ব 20.45 points তাৰ মানে কি বুজাইছে
ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ যদি 1% চেঞ্জ হয় নিফটি 20.45 পইণ্টছ চেঞ্জ হ'ব আৰু ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ এতিয়া প্ৰাইচ কিমান হৈ আছে ধৰি ললো 2500 সো ইয়াৰ 1% চেঞ্জ মানে 25 পইণ্টছ তাৰ মানে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ যদি 25 পইণ্টছ ওপৰলৈ যায় তেতিয়া হলে নিফটি কিমান পইণ্ট ওপৰত যাব 20 পইণ্টছ আৰু যদি 25 পইণ্টছ তলত যায় তেনেকে নিফটিও 20.45 পইণ্টছ তললৈ যাব সো ক্যালকুলেশনটো বহুত সিম্পল হয় তেনেকে এইচডিএফসি বেংক আছে এইচডিএফসি বেংকৰ weightage হল 8.37% মানে এইচডিএফসি বেংক যদি 1% চেঞ্জ হয় হেতু নিফটিত কিমান চেঞ্জ আনিব 0.0837% ঠিক আছে সো এনেকে weightage টো চাই পেলাই আপুনি গম পাব যদি কোনবা এটা ষ্টকৰ প্ৰাইস চেঞ্জ হৈছে তেতিয়া হলে হেতু প্ৰাইস চেঞ্জে নিফটিত কিমানখিনি প্ৰাইস চেঞ্জ লৈ আহিব ঠিক আছে গতিকে যদি আপোনালোকে ইনডেক্সত ট্ৰেড কৰে মানে ফিউচাৰ্স বা অপশনছত তেতিয়া হলে ডাঙৰ weightage থকা ষ্টক কিটা সদায় চাবলৈ নেপাহৰিব কাৰণ এইবিলাকৰ ইম্প্যাক্ট বহুত বেছি কাৰণে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ যদি কিবা ভাল নিউজ আছে তেতিয়া হলে ই ডেফিনেটলি নিফটিকো ওপৰলৈ লৈ যাব আৰু যদি তেনেকে বেয়া নিউজ থাকে তেনেকে হি নিফটিক তললৈ টানি আনিব ঠিক আছে সো এনেদৰে আপুনি weightage চাই পেলাই নিফটিৰ প্ৰাইজত কিমানখিনি ইম্প্যাক্ট আহিব হেতু গম পাই যাব তেনেদৰে বেংক নিফটিৰো আপুনি চাব পাৰে বেংক নিফটিৰ চাওক হাইয়েষ্ট weightage আছে কিমান HDFC বেংকৰ weightage 25.71% তেনেকে ICICI বেংকৰ আছে 24.34% সো বেংক নিফটিৰ বিষয়ে মই ইমানখিনি নকওঁ এতিয়া আমি জানিম নিফটি 50 ত কি ষ্টক আছে সো ষ্টকৰ লিষ্টটো যদি জানিব বিচাৰে তেতিয়া হলে আপুনি NSE ওয়েবসাইটত আহিব লাগিব আহি পেলাই মাৰ্কেট ডেটাত আহিব এন্ড ইনডাইসেস ক্লিক কৰি দিলে তাৰ পিছত ইয়াতে সব ইনডেক্স ওলাই আহিব ইয়াতে আপোনাৰ কি লাগে নিফটি 50 ত ক্লিক কৰি দিব এতিয়া চাওক নিফটি 50 ত কি ষ্টক আছে সব ইয়াতে লিষ্টখন আহি গল ডিভিস ল্যাব টাটা স্টিল সান ফাৰ্মা ইনফোসিস HCL টেক সিপলা ITC হিন্দুস্তান ইউনিলিভাৰ এনেকে 50টা ষ্টক আছে ঠিক আছে সো আপুনি যদি বিচাৰে লিষ্টখন ডাউনলোডও কৰি ল'ব পাৰিব এক্সেল শীটত আৰু এটা ষ্টক চাব পাৰিব ঠিক আছে সো আজিৰ ভিডিওটো দিমানে মই আশা কৰো ইয়াত আপুনি অলপমান মিনিংফুল ইনফৰমেশন পাইছে যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো সো দ্যাটস অল ফৰ টুডে থ্যাংক ইউ